গেমৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে কটনিয়া। অগপৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিকৃতি দাহ অগপৰ তিনি মন্ত্ৰীৰ কটনিয়ানৰ সাক্ষাৎ বিৰোধী সাংসদকো। অগপ বিধায়কৰ সাক্ষাতেই নেপালে কটন বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাই। নতুনকৈ পুনৰ সদনত উত্থাপিত হ'ব নাগৰিকত্ব সংশোধনী বিধেয়ক। বিধেয়কখন উত্থাপনৰ পূৰ্বে গৃহমন্ত্ৰী অমিত শ্বাহে সাক্ষাৎ কৰিছে অসমৰ দল সংগঠনক। এই আলোচনাৰ মাজৰ পৰা ওলাইছে ইনাৰ লাইন পাৰ্মিট থকা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহ বাদ পৰিব নাগৰিকত্ব সংশোধনী বিধেয়কৰ পৰা। বাদ পৰিব ডিমা হাছাও কাৰ্বি আংলং বিটিএডিউ। ইফালে কেব আৰু অগপৰ স্থিতিক লৈ কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাই দেওবাৰে উত্তাল কৰি তুলিলে অগপৰ কাৰ্যালয়। আমবাৰীৰ অগপৰ কাৰ্যালয়ৰ সন্মুখত এয়া কটনিয়ানৰ প্ৰতিবাদ। মিত্ৰস্থৰ চৰকাৰত তিনি মন্ত্ৰী অতুল বৰাক, কেশৱ মহন্ত আৰু ফণীভূষণ চৌধুৰীৰ পুত্তলিকা দাহ কৰি প্ৰতিবাদ কৰিলে কটনিয়ানে। এই দৃশ্য চাওক, আৰক্ষীৰ তীব্ৰ বাধা, তাৰ পিছতো কটনিয়ানে সাব্যস্ত কৰিলে প্ৰতিবাদ। কেবক লৈ ইতিমধ্যে ৰাজ্যজুৰি উত্তাল প্ৰতিবাদ অব্যাহত আছে। অগপৰ নেতৃত্বৰ পৰা ৰাইজে উত্তৰ বিচাৰিছে, কিন্তু অগপৰ কাৰ্যালয়ত কোনো মন্ত্ৰী বা বিধায়ক এই মুহূৰ্তত উপস্থিত নাই। অতুল বৰা, কেশৱ মহন্ত, ফণীভূষণ চৌধুৰীকে আদি কৰি অগপৰ নেতা, বিধায়ক, মন্ত্ৰী সকলোকে আমি সকীয়াই দিছোঁ। অসমীয়া জাতিটোৱে বহুত সহ্য কৰিলে আৰু সহ্য নকৰে। কেৱল ইমানেই নহয়, কটনিয়ানে বিচাৰি গ'ল বিধায়ক চৌহদত অগপ জনপ্ৰতিনিধিসকলক, কিন্তু অগপৰ এজনো বিধায়কক সাক্ষাৎ কৰিবলৈ সক্ষম নহ'ল কটন ছাত্ৰ একতা সভা। দিছপুৰৰ যি বিধায়ক নিবাস, এই চৰকাৰী বিধায়ক নিবাসত নাই এজনো অগপৰ বিধায়ক, যাৰ কাৰণে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰসকলে আজিও লগ কৰিবলৈ, সাক্ষাৎ কৰিবলৈ সক্ষম নহ'ল অসম গণ পৰিষদ দলৰ এজনো বিধায়কক। আমি আশাবাদী তেখেতলোকে এতিয়াও মূল সুঁতিলৈ ঘূৰি আহিব, তেখেতলোকে আমাৰ লগত থিয় হৈ একেলগে মাত মাতিব। ইয়াৰ পিছতেই কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাই সাক্ষাৎ কৰিলে কংগ্ৰেছৰ তিনি সাংসদ প্ৰদ্যুৎ বৰদলৈ, গৌৰৱ গগৈ আৰু আব্দুল খালেকক। স্মাৰকপত্ৰটি কটনিয়ানে দাবী কৰিলে। সদনত কংগ্ৰেছে বিৰোধ কৰক কেবৰ পাৰ্লিয়ামেণ্টলৈকে পোৱাৰ এটা ৰাস্তা হৈছে আমাৰ সাংসদসকল, তেখেতলোকক আমি লগ ধৰি ব্যক্তিগতভাৱে প্ৰত্যক্ষভাৱে লগ ধৰি আমি আমাৰ বক্তব্য ৰাখিব বিচাৰিছোঁ। কটনিয়ানৰ দাবীৰ প্ৰতি সঁহাৰি কংগ্ৰেছৰ সাংসদৰ। কটন কলেজৰ ছাত্ৰসকলে যিটো পদক্ষেপ লৈছে, এইটো আদৰণীয় পদক্ষেপ। বৰ্তমান সময়ত তেওঁলোকে লোৱা ভূমিকাৰ বাবে তেওঁলোকক ধন্যবাদ জনাইছোঁ। আনহাতে কিমান প্ৰাসংগিক উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যক কেবৰ পৰা বাদ দিয়া প্ৰসংগ। উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যক বাদ দিলে ডাষ্টবিন হ'ব নেকি অসম? এই প্ৰসংগত অধিবক্তা শান্তনু বৰঠাকুৰৰ মতে এয়া মাত্ৰ এক ভেকু ভাওনা। এইটোৱে যদি হয় তেতিয়াহ'লে অসমক এখন তেওঁলোকে ডাম্পিং গ্ৰাউণ্ড হিচাপে ব্যৱহাৰ কৰিছে, বিশেষকৈ ব্ৰহ্মপুত্ৰ উপত্যকাত। এতিয়া বিভিন্ন অঞ্চলত, বিভিন্ন ঠাইত, বিভিন্ন ৰাজ্যত বসবাস কৰা সকলো বিদেশী নাগৰিকেই আহি আপোনাৰ যে অসমতে নাগৰিকত্ব পায়, গতিকে অসমলৈকে দৌৰি আহিব। এবাৰ নাগৰিকত্ব প্ৰদান কৰাৰ পিছত তেওঁ এই অঞ্চলতেই নাগৰিক হয়নে সেই অঞ্চলতেই নাগৰিক হয় সেই কথা নহয়, তেওঁ পুনৰ আকৌ সেই জেগালৈ যাবগৈ পাৰিব। ব্যুৰো ৰিপৰ্ট, DY265।